হেল্ল' কি খবৰ, সকলো ভালে আছেনে? আজি মই এটি বিশেষ কামৰ কাৰণে যাওঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে নিশ্চয় গম পাব কি কামৰ কাৰণে ওলাইছোঁ। ঠিক আছে, ভিডিঅ'টো চাই থাকক। আজিৰ যি বিশেষ কামটোৰ কাৰণে ওলাই আহিছিলোঁ সেই কামটো হৈছে, যিহেতু মই এটি এন জি অ'ৰ লগত জড়িত হৈ আছোঁ আৰু এই এনাজৰী নামৰ এন জি অ'টোৰ জৰিয়তে আজি আমি এই প্ৰচুৰ ঠাণ্ডাত যিসকল লোকৰ এখনি গৰম কাপোৰৰ অভাৱ, এটি গৰম চোলাৰ অভাৱ, তেওঁলোকক অকণমান সহায় কৰিবৰ কাৰণে আমি আগবাঢ়ি আহিছোঁ আৰু এয়া তেওঁলোকৰ কাৰণে আমি কাপোৰবোৰ পেকিং কৰি ৰেডি কৰিছোঁ দিবলৈ বুলি। আৰু এয়া আমি মৰিয়নি জনছনৰ ফালে আগবাঢ়ি আহিছোঁ তেওঁলোকক কাপোৰ দিবৰ বাবে। আৰু এয়া আমি ষ্টেচন পাই গৈছোঁহি। তেওঁলোকক এই সহায় আমি সম্পূৰ্ণৰূপে এনাজৰী গ্ৰুপৰ নিজৰ ব্যক্তিগত খৰচৰ পৰা বহন কৰা হৈছে। আজিলৈকে আমি যিমানখিনি সামাজিক কাম সহায় সহযোগ আগবঢ়াইছোঁ সম্পূৰ্ণৰূপে আমি ব্যক্তিগতভাৱে খৰচ কৰি আহিছোঁ যিমানখিনি পাৰোঁ, আৰু আগলৈ এনেকৈ সহায় সহযোগিতা আগবঢ়াই নিবৰ কাৰণে আপোনালোকে আমাক উৎসাহ দি যাব বুলি আশা থাকিল। এয়া তেওঁলোক আগবাঢ়ি আহিছে কাপোৰবোৰ ল'বৰ বাবে। এই পোৱালিটো চাওক, জেকেটটো পাই কিমান ফূৰ্তি পাইছে। অকণমান সহায়ে যেতিয়া কাৰোবাৰ মুখলৈ হাঁহি আনিব পৰা হয় তেতিয়া নিজকে বহুত সুখী অনুভৱ কৰোঁ, নহয় জানো? চাওকচোন তাক, কিমান মনটো ভাল তাৰ জেকেটটো পাই।
আমার কাপড় বিলওয়া হয়ে গেল আর এটা আমি আহি আছো ঘরলে বলি এয়াই হয়েছে আমার সদস্য সকল আর দুগৰাকীমান সদস্য আমার ইয়াত উপস্থিত থাকিব নোৱাৰিলে বিশেষ কারণত অকণমান কাৰোবাক সহায় কৰিব পাৰিলে সঁচাকৈ মনত বহুত সুখ অনুভৱ কৰা হয় নহয় জানো আজি ইমানতে ভিডিঅ'টো সামৰিবলৈ লৈছোঁ আৰু যদিহে ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু ওপৰতে থকা বেল আইকনটো দবাই দিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'বোৰৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব আজিলৈ আহোঁ ধন্যবাদ।